হ্যালো এভরিওয়ান, এতিয়া লৈ আহিছোঁ আপোনালোকক ষ্টোনৰ কালেকশ্যনছ এট অফাৰ প্ৰাইচ। খুব ধুনীয়া মান্তাছা চকাৰ হয়, আপোনালোকে ল'ব পাৰিব 4600। খুব ধুনীয়া এটা ফিৰোজা কালাৰ গল্পটা মাত্ৰ 2800 ল'ব পাৰিব। এতিয়া খুব ধুনীয়া ডাঙৰ হাৰ ছেট হয়, আপোনালোকে এইটো ল'ব পাৰিব 5300 হেভি হাৰ ছেট। ষ্টোনৰ 1800 এতিয়া ডিছকাউণ্টত আছে, চ' 1600 ল'ব পাৰিব। খুব ধুনীয়া ষ্টোন হ'ব গ্ৰীণ কালাৰ, অনলি 2400। খুব ধুনীয়া এটা ল'ব পাৰিব আপোনালোকে, হোৱাইট কালাৰ হেঙিং হ'ব 2400 অনলি। ব্লেক ষ্টোন হ'ব, ইয়াৰ অফক'ৰ্ছ একেটা প্ৰাইজ হ'ব 2300 ল'ব পাৰিব। একে আপোনাৰ ৰেডতো পাই যাব 2300 হ'ব, আৰু যদি ডাবল কালাৰ লাগে ডাবল কালাৰটো পাই যাব 2300 হ'ব। এতিয়া আহিছোঁ হাৰ ছেট, হাৰ ছেট আপোনালোকে ল'ব পাৰিব এইটো অনলি 3600, আৰু এইটো আপোনালোকে ল'ব পাৰিব 2800 অকণমান চাইজটো ডাঙৰ আহিব। পিংক কালাৰ হেঙিং গল্পটা ল'ব পাৰিব আপোনালোকে অনলি 2500, 2500, আৰু এইটো আপোনালোকে ল'ব পাৰিব অনলি 2200 উইদাউট হেঙিং, খুব ধুনীয়া হয়। যে জুমকা এযোৰ ল'ব পাৰিব আপোনালোকে 2300, ছিংগল পিচ এভেইলেবল। এইবোৰ ছেট আপোনালোকে ল'ব পাৰিব 1800 কমপ্লিট হোৱাইটত আহিব, খুব ধুনীয়া। আৰু এইটো ছেট আপোনালোকে ল'ব পাৰিব অনলি 2500 ল'ব পাৰিব এতিয়া চকু ষ্টোনৰ। আৰু ব্লেক কালাৰ এটা হৈছে ডাঙৰ চাইজৰ আহিব, খুবেই ধুনীয়া, অনলি 2800 এট ডিছকাউণ্ট প্ৰাইচ। ছিমিলাৰলি হোৱাইট এটাও পাব আপোনালোকে, যিটো প্ৰাইচ 3200 হয় বাট এতিয়া অনলি 28। খুব ধুনীয়া এটা নেট হাৰ আপোনালোকে এতিয়া 4600 ল'ব পাৰিব। খুব ধুনীয়া এটা ডিজাইনৰ ছেট হ'ব, অকল আপোনালোকে ল'ব পাৰিব 3000, আৰু এইটো খুব ধুনীয়া, আপোনালোকে ল'ব পাৰিব 2300। আৰু নেক্সট এটা আহিছোঁ কমপ্লিট হোৱাইট হেঙিঙত, অনলি 2300 ল'ব পাৰিব। নেক্সট এইটো এটা খুব ধুনীয়া ছেট হয়, এনেই 3200 হয় বাট এতিয়া ডিছকাউণ্ট আছে অনলি 2800। ব্লেক কালাৰ হেঙিং হ'ব, প্ৰাইজিচ অনলি 2400 ল'ব পাৰিব। ডাবল হেঙিং হয় 3600 হয় বাট এতিয়া ডিছকাউণ্ট আছে অনলি 3000। খুব ধুনীয়া এটা ডিজাইনৰ, যিটো অলৰেডি মই ক'লোঁ আপোনালোকে, এতিয়া ডিছকাউণ্ট আছে অনলি 3000। এইটো আপোনালোকৰ 3600 হয় বাট এতিয়া ডিছকাউণ্ট আছে অনলি 3400। 2800 লকেট ল'ব পাৰিব অনলি 2600 এটা গ্ৰীণ কালাৰ এভেইলেবল আছে, 2600 বিগ চাইজ হ'ব কিন্তু দেই, ডিছকাউণ্ট প্ৰাইচ এইবোৰ চব ডিছকাউণ্ট চলি আছে 2600, যিকোনো ডাঙৰ ডাঙৰ চাইজৰ লকেট, আৰু ইভেন পাল থকা লকেটো আপোনালোকে এনেই 2800 হয় বাট এতিয়া অনলি 2600 ল'ব পাৰিব। অৰেঞ্জ কালাৰ কাপোৰৰ লগত লগাই মিলাই পিন্ধিব পাৰিব 2800 অনলি 2800, আৰু এইটো ষ্টোন অকণমান কষ্টলি হয়, চ' হ'লেও 2800 আপোনালোকে ল'ব পাৰিব, খুব ধুনীয়া। অনলি ল'ব পাৰিব 2600 ডাঙৰ টাইপৰ ষ্টোন, এটা বিৰাট ধুনীয়া হেভি ছেট হয়, 4000 এভ'ভ হয় বাট এতিয়া আপোনালোকে ল'ব পাৰিব 4000 অনলি, আৰু এইটো আপোনালোকে ল'ব পাৰিব 3800, আৰু এইটো খুব ডাবল পিচ। আপোনালোকৰ অলৰেডি প্ৰাইচটো মই ক'লোৱেই, ইয়াৰ প্ৰাইচটো মই জনাই দিছোঁ। আৰু এটা খুব ধুনীয়া ছেট আপোনালোকে এইটো ল'ব পাৰিব 3800, খুব হেভি হয় ইয়াৰিংছ, হেভি ইয়াৰিংছৰ লগত অকল এটা এটা পিচ এভেইলেবল আছে দুটাৰ, এইটো যে বিৰাট ধুনীয়া হয়, বহুত আৰু ছেম প্ৰাইচ 3800, খুব ধুনীয়া হেভি হাৰ ছেট হয়, বহুত কষ্টলি হয় বাট এতিয়া অকল, চ' এতিয়া আপোনালোকে অকল 48 ল'ব পাৰিব, আৰু এইটো খুব ধুনীয়া হয়, প্ৰাইচটো হৈছে অকল 2800, এইবোৰ 3200 হয় দেই, চব 2800 এতিয়া ডিছকাউণ্ট চলি আছে, লগালগ বুকিং কৰি লওক। আৰু খুব ধুনীয়া এটা ছেট আপোনালোকে ল'ব পাৰিব মাত্ৰ 2300, নেট কাটিঙৰ হয়, চ' যদি লাগে বুক কৰি ল'ব। আৰু এটা খুব ধুনীয়া ডাবল হোৱাইট ষ্টেপৰ দেখাইছোঁ, এনেই 2800 হয় বাট এতিয়া অনলি ফৰ টুডে 26, আৰু ষ্টোনৰ পাব পিংক ষ্টোন 2500 অনলি, খুব ধুনীয়া এটা 3800 ছেট হয় বাট এতিয়া অনলি 3600। আৰু ছিমিলাৰলি এইটো এটা বহুত ধুনীয়া 2800 আছে, পিংক এণ্ড হোৱাইট ষ্টোনত হয়, খুবেই ধুনীয়া। আৰু সৰু লকেট দেখাইছোঁ আপোনালোকক মাত্ৰ 2500, 2500। আৰু এটা ধুনীয়া চৌকাৰ দেখাইছোঁ আপোনালোকে, চৌকাৰটো এতিয়া ল'ব পাৰিব অনলি 2400, যদি লাগে বুকিং কৰি ল'ব। আৰু এটা দেখাইছোঁ আপোনালোকে পিংক ষ্টোন 2500 ল'ব পাৰিব, আৰু এটা খুব ধুনীয়া, এইটো কিন্তু অকণমান কষ্টলি হয় বাট এতিয়া অকল 2700 ল'ব পাৰিব। আৰু লাষ্ট এণ্ড লিষ্টত এটা দেখাইছোঁ, প্ৰাইচটো আহিব 3400 অনলি।